আজি 14 খ্রিস্টাব্দৰ পুহ মাহৰ 5 তাৰিখ 2023 খ্রিস্টাব্দৰ 22 ডিসেম্বৰ শুক্ৰবাৰ সংখ্যাতত্বৰ মতে আজি বুধ গ্ৰহৰ শুভকাৰক দিন প্ৰথমে চাওহক মেঘ ৰাখি মেঘৰাকীৰ বাবে আজি শৰীৰ সুস্থ থাকিব যদিও মনৰ অসন্তুষ্টি থাকিব প্ৰেম প্ৰীতি আৰু সাংসাৰিক ক্ষেত্ৰতো শুভকাৰক হ'ব শিক্ষাৰ্থীৰ অধ্যয়নৰ প্ৰতি আগ্ৰহ বৃদ্ধি যোগ সাহিত্য সংস্কৃতি ক্ৰিয়া চৰিত্ৰসকলৰ উন্নতিৰ আশা থাকিব ৰাজনৈতিক সংবাদকৰ্মী আৰু সমাজকৰ্মীসকলৰ শুভকাৰক বাণিজ্যৰ কৰ্মত মধ্যমীয়া সংখ্যাতত্বৰ মতে অশুভকাৰক ব্ৰেক ৰাখিৰ আজি শৰীৰৰ শুভাশুভ মধ্যম কাৰক চৰ্মৰোগ হ'ব পাৰে মানসিক পাৰিবাৰিক আৰু প্ৰেম প্ৰীতিৰ সুখ শান্তি থাকিব শিক্ষাৰ্থীৰ সফলতা যোগ ক্ৰীড়া সাহিত্য সংস্কৃতিৰে যুক্ত লোকৰ আৰ্থিক নাটনি হ'ব পাৰে ৰাজনৈতিক আৰু সমাজকৰ্মীৰ ব্যস্ততা বাঢ়িব কৰ্ম বাণিজ্যত কিছু উন্নতি হ'ব সংখ্যাতত্বৰ মতে শুভ মিথুন ৰাখিৰ আজি শাৰীৰিক শুভ যদিও মনৰ অশান্তি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত সুখ শান্তি কাৰক শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত উন্নতিৰ যোগ সাহিত্য সংস্কৃতি ক্ৰীড়া আৰু সংবাদ কৰ্মৰে যুক্তসকলে সফলতা লাভ কৰিব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ উন্নতিৰ যোগ বাণিজ্যৰ কৰ্মত কিছু উন্নতি কাৰক হ'ব সংখ্যাতত্বৰ মতে শান্তিকাৰক কৰ্কট ৰাখিৰ আজি শৰীৰৰ সুস্থতা থাকিব মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত অশান্তিৰ যোগ শিক্ষাৰ্থীৰ মনৰ আনন্দ বৃদ্ধি যোগ সাহিত্য সংস্কৃতি ক্ৰীড়াৰ সৈতে জড়িতসকল কিছু লাভৱান হ'ব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ ব্যস্ততা বৃদ্ধিয়ে অশান্তি দিব পাৰে কৰ্মৰ বাণিজ্যৰ শুভকাৰক সংখ্যাতত্বৰ মতে অশান্তি হ'ব পাৰে সিংহৰাশিৰ আজি শাৰীৰিক সুস্থতাৰ যোগ প্ৰতিবেশী নাইবা অন্য কাৰণে মনৰ অশান্তি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক ক্ষেত্ৰত সুখ শান্তিদায়ক শিক্ষাৰ্থীৰ মনৰ উৎসাহ উদ্দীপনা বাঢ়িব ক্ৰীড়া সাহিত্য সংস্কৃতিৰে যুক্তসকলৰ দিনটো ব্যস্ততাৰ যোগ ৰাজনৈতিক সমাজকৰ্মী আৰু সংবাদকৰ্মীৰ উন্নতিকাৰক বাণিজ্য আৰু কৰ্মক্ষেত্ৰত লাভৰ যোগ সংখ্যাতত্বৰ মতে উন্নতিকাৰক কন্যাৰাশিৰ আজি শৰীৰ সুস্থ থাকিব মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক ক্ষেত্ৰত সুখ শান্তি লাভ শিক্ষাৰ্থীৰ উচ্চ শিক্ষাত সফলতাৰ যোগ সাহিত্য ক্ৰীড়া সংস্কৃতিৰে যুক্তসকলৰ উন্নতিৰ যোগ ৰাজনৈতিক বুদ্ধিজীৱীৰ সন্মান লাভৰ যোগ বাণিজ্যৰ কৰ্মক্ষেত্ৰত সামান্য লাভৰ যোগ সংখ্যাতত্বৰ মতে অতি শুভ তুলাৰাশিৰ আজি শাৰীৰিক সুখ শান্তি থাকিব মনৰ অসন্তুষ্টি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত শুভ শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ বাবে উৎসাহ বৃদ্ধি পাব শিল্পী সাহিত্যিক ক্ৰীড়াবিদ আৰু সংবাদকৰ্মীৰ মনৰ অশান্তি হ'ব যদিও লাভৱান হ'ব ৰাজনৈতিক ব্যক্তিৰ অশান্তি বৃদ্ধিৰ যোগ বাণিজ্যৰ কৰ্মক্ষেত্ৰত লাভৱান হ'ব সংখ্যাতত্বৰ মতে অতি মধ্যমীয়া কাৰক বৃশ্চিক ৰাশিৰ আজি শাৰীৰিক সুস্থতাৰ যোগ মনৰ চিন্তা বাঢ়িব প্ৰেম আৰু পাৰিবাৰিকত মধ্যমীয়া কাৰক উচ্চ শিক্ষাৰ ক্ষেত্ৰত শিক্ষাৰ্থীৰ মনৰ উৎকণ্ঠা বাঢ়িব ক্ৰীড়াবিদ শিল্পী সাহিত্যিকৰ অশান্তিৰ যোগ ৰাজনৈতিক লোকৰ ব্যস্ততা বৃদ্ধি পাব বাণিজ্যৰ কৰ্মক্ষেত্ৰত মধ্যমীয়া হ'ব সংখ্যাতত্বৰ মতে অশুভ ধনুৰাশিৰ লোকৰ আজি শৰীৰৰ সুখ শান্তি থাকিব মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত শুভ শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত আগ্ৰহ বাঢ়িব শিল্পী সাহিত্যিক খেলুৱৈ আৰু সমাজকৰ্মীৰ উন্নতিমূলক হ'ব ৰাজনৈতিক লোকৰ লাভ হয় যোগ বাণিজ্যৰ কৰ্মত কিছু লাভজনক হ'ব সংখ্যাতত্বৰ মতে শুভাশুভ মিশ্ৰিত কাৰক মকৰ ৰাশিৰ আজি শাৰীৰিক সুস্থতা কাৰক হ'ব মনৰ অশান্তি আৰু অস্থিৰতা বৃদ্ধি পাব প্ৰেম প্ৰীতি আৰু সাংসাৰিক ক্ষেত্ৰত মধ্যমীয়া হ'ব শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত তৎপৰতা বৃদ্ধি পাব সাহিত্য সংস্কৃতি ক্ৰীড়াৰ সৈতে যুক্তসকলৰ সফলতা লাভ সমাজকৰ্মী আৰু ৰাজনীতিকৰ কৰ্মতৎপৰতা বাঢ়িব কৰ্মক্ষেত্ৰ বাণিজ্যত কিছু লাভৱান হ'ব সংখ্যাতত্বৰ মতে অশান্তিকাৰক কুম্ভৰাশিৰ আজি শাৰীৰিক সুস্থতাৰ যোগ মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত অলপ অশান্তি থাকিব শিক্ষাৰ্থীৰ উচ্চ বিদ্যাত সমস্যাৰ সৃষ্টি হ'ব পাৰে সাহিত্য সংস্কৃতি ক্ৰীড়াৰ লগত জড়িতসকলৰ ব্যস্ততাৰ যোগ ৰাজনৈতিক আৰু সমাজকৰ্মীৰ সংখ্যা বাঢ়িব কৰ্মক্ষেত্ৰ আৰু বাণিজ্যিক ক্ষেত্ৰত কিছু উন্নতিৰ যোগ সংখ্যাতত্বৰ মতে অশুভকাৰক মীনৰাশিৰ আজি শাৰীৰিক অসুস্থতাৰ যোগ মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত মধ্যমীয়া হ'ব শিক্ষাৰ্থীৰ মনৰ সন্তুষ্টি থাকিব সাহিত্য সংস্কৃতি ক্ৰীড়াৰে যুক্ত লোকৰ উন্নতিৰ যোগ ৰাজনৈতিক আৰু সমাজকৰ্মী অশান্তি পাব বাণিজ্যৰ কৰ্মক্ষেত্ৰত কিছু লাভৱান হ'ব সংখ্যাতত্বৰ মতে মিশ্ৰিত কাৰক আজিৰ দিনটো ৰাখিবলৈ আগবঢ়ালে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই তেওঁৰ যোগাযোগৰ নম্বৰটো হৈছে 9101264461 এবাৰ চাওঁহক আমাৰ ৰাজ্য অসমৰ ৰাশিফল আজি আমাৰ ৰাজ্যৰ ৰাষ্ট্ৰাধিপতি চন্দ্ৰ মেঘ ৰাখিত আছে চন্দ্ৰৰ সৈতে বৃহস্পতি সপ্তমত শুক্ৰ নৱমত ৰবি বুধ আৰু শুভ কাৰক হৈ আছে ফলত ৰাজ্যখনৰ যথেষ্ট উন্নতি কাৰক হ'ব চৰকাৰ প্ৰশাসনে বিশেষ কল্যাণমূলক আঁচনি গ্ৰহণ কৰিব পাৰে অন্যতে চন্দ্ৰৰ হস্তত কেতু অষ্টমত মংগল দ্বাদশত ৰাহু অশুভ কাৰক হৈ থকাৰ ফলত ৰাজ্যখনৰ যথেষ্ট ক্ষতিকাৰক প্ৰভাৱ পৰিব পাৰে বিভিন্ন ধৰণৰ হিংসাত্মক কাৰ্যকলাপৰ দুৰ্ঘটনা আদি হতাহতৰ সংখ্যা বৃদ্ধি পাব পাৰে প্ৰতিবেশী ৰাজ্যৰ সীমান্তত পুনৰ অশান্তি হ'ব পাৰে সংখ্যাতত্বৰ মতে আজি ৰাজ্যখনৰ বাবে বুধ গ্ৰহৰ শুভাশুভ মিশ্ৰিত কাৰক দিন ৰাজ্য ৰাখিব লাগিবলৈ জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই তেওঁৰ যোগাযোগৰ নম্বৰটো পুনৰ জনাইছোঁ 9101264461